নমস্কাৰ, welcome to Study to Learn. আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু হ'ল Correct Tense of Future Continuous Tense Part 14. Future Continuous Tenseৰ formation হ'ল subject plus shall oblique will plus be plus V1 plus ing plus object oblique others. ইয়াতে others এইকাৰণে দিয়া হৈছে যে কিছুমান sentenceত object নাথাকে, গতিকে সেইকাৰণে oblique others বুলি দিয়া হৈছে। এতিয়া এটা sentence আমি কেনেকৈ গম পাম যে সেই সেন্টেন্সটো ফিউচাৰ কন্টিনিউয়াস টেন্সত আছে কারেক্ট টেন্সত আমাৰ তেনেকৈ আহিব ভার্বটো ব্র্যাকেটৰ ভিতৰত থাকিব আৰু বাকি সেন্টেন্সৰ বাকি পাৰ্টটো থাকিব গতিকে সেই পাৰ্টটো চাই আমি ক'ব লাগিব যে সেন্টেন্সটো একচুয়ালি কোনটো টেন্সত আছে তো ইয়াতে দুটা এনেকুৱা পইণ্ট আছে এটা হল প্ৰথমটো হল এট দিস টাইম টুমৰো আৰু সেকেন্ডটো হল বাই দিস টাইম টুমৰো এই দুটাৰ যিকোনো এটা যদি সেন্টেন্সত থাকে তেতিয়া আমি সেই এই পইণ্ট দুটাৰ পৰা আমি গম পাম বা জানিব পাৰিম যে সেন্টেন্সটো ফিউচাৰ কন্টিনিউয়াস টেন্সত আছে যেনেকৈ যদি প্ৰথমটো চাবলৈ যাও ইয়াতে আছে আই ৰিড ৰিডটো আমাৰ ব্ৰেকেটত আছে ৰিডটো ভাৰ্ব হয় এ ষ্টৰী এট দিস টাইম টুমৰো ইয়াতে আমাৰ এট দিস টাইম টুমৰো আছে গতিকে আমি গম পালো যে এট দিস টাইম টুমৰো আছে মানে ফিউচাৰ কন্টিনিউয়াস টেন্সত হ'ব তেতিয়া একৰ্ডিং টু ফৰ্মেশন গলে হল প্ৰথমে সাবজেক্ট আহিব সাবজেক্টৰ পিছত কি আহিব যেটো বি ভার্ব যে shall বা will গতিকে ইয়াতে shall আহিলে shall আৰু তাৰ পিছত লগতে বি এটা এড হ'ব তাৰপিছত যেটো মেইন ভার্ব আছে তাৰ লগত ing মেইন ভার্ব ইয়াতে আমাৰ ব্ৰেকেটত দিয়া আছে read গতিকে readৰ লগত ing যোগ কৰি দিলে reading হৈ যাব তাৰ পিছত a story at this time tomorrow ঠিক তেনেকৈ দুই নম্বৰটো we play football by this time tomorrow ইয়াতে আছে by this time tomorrow এই দুটাৰ যিকোনো এটা গতিকে by this time tomorrow আছে গতিকে আমি গম পালো যে সেন্টেন্সটো future continuous tense hobo then according to formation prothome subject likhim subject ete we ase we er pisot shall eta shall ba will or shall ahile tar pisot be eta add koribo lagibo tar pisot main verb er logot ing jog dibo lagibo main verb ate ki ase play tar pisot বাকি খিনি একেই as it is লিখিলে হল যে ফুটবল playing football by this time tomorrow ঠিক তেনেকৈ 3 নম্বৰটো যদি আমি চাবলৈ যাও he ইয়াতে এটো লেক নহয় টেক টি এটো take his test at this time tomorrow ইয়াতে at this time tomorrow আছে গতিকে সেন্টেন্স টু প্ৰেজেন্ট সৰি ফিউচাৰ কন্টিনিউয়াস টেন্সত আছে হে he লগত will আহিলে shall বা will or will আহিলে তাৰ পিছত be আহিলে take যেটো take আছে take ৰ লগত ing যোগ কৰি দিলে হল take টু ভার্ব হয় taking হল his test at this time tomorrow আজি ভিডিও এইখিনি কাইলৈ আকৌ এটা ভিডিও লৈ আহিম তেতিয়ালৈকে thank you for watching please like share and subscribe my channel